guys, a black in the Mata Gorom, Pedibomocosina, Pacolu, a sopa, Tata, Kakunokovi, his last sopa, a silver light legana, at the Matagom, Gulla Motoramocosina, Kaliati Motoramohubola, Hantipuana, Munamadunu, and a bagol man, Huemo, Taka Pabia, Soita Motocosino, E two man Pogobla, Golden Hats, Amakunkos, Sagodin Hats, a Punkos, Tate, Salabla, Kimanu Hebu, Ami and Quakamon, Nazan Hoblu, Zune Police Pokakonas, Zuntukam, Handel Koribonwale. जितो एकदम ब्लैक धमुहा आमी हेतो धमुहा माई बोल हेसा अपनी कम पसंद हे रामु एकदम सुते ठीक छ तुमी कम छ हाती फोन पर फोन बसे ना हे काम अपना कुआ नसिल जना अपनी तात सुपा पाट गोय नै ता हमनी ब्लैक मंटल बोले से अपनी कंपनी हे सारा गुते बर्बाद कर बिलाले ए कंसेंट भेटी एके करिबानु की हेतो हम तुमी कम पसंद ने मानु तो केतमान हरके लागे हां आमी तीता टीम का हासिलो फनी भाई के मोरिले टाइम टेबल कोई आमी बसाइनलो आ फनी भाई के सुपा पाट होसले हे कने आमी एटा बुलु मानु एटा लई जेंते जाऊ ते साके ताके दिबोन वाई हा तुमी कम पसंद ने जदि सुपा पाट को घोराई नि दिए ते के पेपर हो पैमाल हो जाबो न तुमी कम पसंद ने एको गमु न पानो ता मान कोलु तो जे नकबी नकबी मानु যে ইমান চাল পেলাই দিব সেইটো মই ভবা নাছিলো কালি গম পাইছে আমাৰ ঘৰত পৰি মাল নাই আপুনি গম পাইছে অকণমান গৌৰৱো কৈছে বা গৌৰৱতকৈ বেছি ভয় কৰিছে হা সিহঁতি এলিয়েনখিনি মাৰিলে আমুক তামুক ক'ত পালিছে পা পা কথা কি বতৰ সেইবোৰ সুধি আছে হ'লেও কিন্তু মই নাই কোৱা কিন্তু দেই ঘৰ কালি একদম সঁচাকে কিন্তু দেই একদম ক'বলৈ বাকী নাই আৰু কি যে হ'ল আৰু বজেন্দা এতিয়া মিডিয়া কেইটা বজাত আহিম বুলি ক'লে অকণমান পিছত পাবহি তোমাকে গম পাইছা নাই সেইকাৰণেতো মই তোমালোকক মাতি পঠিয়ালোঁ মই তাকো ফোনত কৈছোঁ যে আমি এইবোৰ কৰিব নালাগে আমি এনেকৈ বোলো এইবোৰ আমি জনাজাত হোৱাটো আমি বিচৰা নাই নালাগে বোলো নাই নামানে তুমি গম পাইছা নাই পাঁচশটা শ্ৰেণীলে ফোন কৰিছে বাৰে বাৰে নাই আপোনালোক আহিবই লাগিব আপোনালোক আহিবই লাগিব এলিয়েনখিনি কোনে মাৰিলে মানুহে চাবলৈ গোটেই বাট চাই আছে বোলে ইছৰাম ক'বলৈ বাকী নাই একদম ফোনৰ ওপৰত ফোন শান্তি দিয়া নাই মুঠতে একদম উপায় নাইকিয়া ৰাখিছোঁ আৰু উপায় নাই বজেন্দা এতিয়া কি কৰিব গম পালে পালেই আৰু গম পালে পালে বাৰু হ'লেও কাৰোবাৰ এতিয়া গৰুজনী হেৰালে কাৰোবাৰ ছাগলীজনী হেৰালে কাৰোবাৰ গাড়ীত যাওঁতে মানি বেগটো হেৰালে ৱা সেইবোৰ প্ৰব্লেমৰ কাৰণে যদি আমাক ফোন কৰিবলৈ হয় আমি সেইবোৰত যাব নোৱাৰোঁ নহয় তোমালোকে গম পাইছা নাই যিটো পুলিচ প্ৰশাসনে একো কৰিব নোৱাৰে যেনেকৈ এলিয়েন এলিয়েনটো পুলিচ প্ৰশাসনে কিবা কৰিব পাৰিব জানো আমাৰ বাহিৰেতো কোনো একো কৰিব নোৱাৰে অ' তেনেকুৱা প্ৰব্লেমতহে আমি যাব পাৰোঁ তুমি গম পাইছা নাই এনেই আৰু গৰুজনী ছাগলীজনী হেৰালে বুলি ক'লে যাব নোৱাৰা নহয় তুমি হেল্ল' গাইজ আপোনাৰ ৰাইজ তাৰমানে মিডিয়া আহিব বুলি আগতীয়াকৈ একদম ৰখি আছে আপোনালোক কিন্তু কম বস্তু নহয় আকৌ বোলে টিভিত ওলাবলৈ মন নাই ইমান আগতীয়াকৈ ৰখি আছেনে বাৰু চালা হাঁহি নৰখাবি একে ঘোচাই চালা তোৰ মুখৰ বেৰেণ্ডা একদম ভাঙি পঠিয়াম চালা নক'বলৈ কৈছিলো নহয় তেতিয়া তো কিমান বিশ্বাসত ফণী ভাইটি চুপাৰ পাহাৰটো দিছিলোঁ বাৰু আৰু ফণী ভাইটিক আনিবলৈ লৈ গৈছিলোঁ সেই মিছনটোত তই চালা চব মানুহৰ আগতে কৈ দিলি হা ফণী ভাইটিক আমি বচাই আনিলোঁ মৰাৰ পিছতো বচাই আনিলোঁ এলিয়েনখিনি আমিয়ে মাৰিলোঁ আমাৰ ওচৰতে চুপাৰ পাহাৰ আছে চালা তই কেলে গোটেইখিনি গাই দিলি হা বাৰা ভাল কাম কৰি যদি তাৰ প্ৰশংসা তুমি ল'বলৈ নোপোৱা তেনেকুৱা কামনো কৰি কি লাভ তোৰ ভাল কাম কৰি প্ৰশংসা ল'বলৈ মন হৈছে তই বেলেগলৈ যা তোক আমি আগতীয়াকৈ কৈছিলোঁ আমি এইবোৰ একদম পূৰা চিক্ৰেটকৈ কৰি আছোঁ এইবোৰ কথা কিন্তু তই কাকো ক'ব নোৱাৰ তই সেইটো ইমান কোৱাৰ স্বত্বেও তই কৰি দিলিগৈ মানুহক কৈ বোলা আপুনি সেইটো কিন্তু একদম মাৰাত্মক ভুল কৰিলে আপুনি গম পাইছে নাই আপোনাক তো সেইটো কোৱা হৈছিলে আপুনি এইবোৰ কথা নক'ব কাকো আপুনি সেইটো স্বত্বেও কেলৈ কৰি দিবগৈ লাগে বাৰু হা এতিয়া তোমালোকে মোৰ কাৰণে টিভিত ওলাবলৈ পাবা বুজিছা এতিয়া তোমালোক দেশৰ হিৰো হৈ গ'লা এতিয়া চবে গম পাই গ'ল তোমালোকে যে হিৰো বুলি অঁ সেইটোকেতো আমি বিচৰা নাছিলোঁ বজেন্দা এতিয়া পিছে মোৰ চুপাৰ পাৰটো কি হ'ব তোৰ চুপাৰ পৰা হৈ গ'লা তই পাই গ'লি আৰু তই এতিয়া ক'ৰপৰা চুপাৰ পৰা পাবি ফণী ভাইটি আহি গ'ল ফণী ভাইটি নেথাকোঠা তই ফণী ভাইটি চুপাৰ পাৰটো পাইছিলি এতিয়া ফণী ভাইটি আহি গ'ল তোৰ চুপাৰ পৰা কি হওক আৰু তোৰ কামৰ একো মানুহ নহয় তোক চাৰা একো কথা ক'ব নোৱাৰি মুঠতে এটা মিছনত যাবলৈ হ'লে বহুত কথা থাকে হা সেইবোৰ কথা তই যদি চবৰ আগতে চেল পেলাবলৈ হয় তেতিয়াতো নহ'ব আৰু মুঠতে তোক চুপাৰ পৰা দিবও নোৱাৰি আপোনালোকেতো গম পাই ফণী ভাইটিয়ে মিছনটোত মৃত্যু হৈছিলে মৃত্যু হোৱাৰ পিছত আমি টাইম ট্ৰেভেল কৰি ফণী ভাইটিক আমি বচাই আনিলোঁ আৰু তাৰ মাজতো বহুত প্ৰব্লেম হৈছিলে হ'লেও আমি গোটেই চাৰিটা যেতিয়া লগ লাগি আছিলোঁ তেতিয়া যেন একো টেনচন নাই আৰু লগতে আমাৰ ভোলা গোট খাই গ'ল আৰু এতিয়া ভোলা আপুনি যে ড্ৰেছ লগাই থকা নাই আপোনাৰ ইউনিফৰ্ম নাই নেকি মোৰ ইউনিফৰ্মৰ কথা কৈছে এই মোৰ ইউনিফৰ্ম আছে আছে আজি ইণ্টাৰভিউ নহয় জানো আপোনালোকে মাতিলে সেইকাৰণে বোলো আজিনো আপোনালোকে আংকেলটো টিভিয়ে পতোৱাই দেখিয়ে থাকা আমাক আজি বোলো ইউনিফৰ্ম নকৰোঁ আৰু ইভাগেই যাওঁ আৰু পিছে তোমালোক কিবা কিহত পঢ়ি আছা অঁ আমি ফাইভত পঢ়ি আছোঁ ৱাও তোমালোকে ফাইভত পঢ়ি পিনি ইমান ডাঙৰ ডাঙৰ কাম কৰি আছা এই তোমালোকৰ ঘৰত ছাপোৰ্ট কৰিনে বাৰু আপুনি ছাপোৰ্ট কৰাৰ কথা কৈছে ছাপোৰ্ট কৰিবলৈ ঘৰত গমেই নাপায় নহয় গম পাইছেনে কালি যেনেকৈ আপোনালোকে গম পাই আজি আহি গ'ল এই কালিও আমাৰ ঘৰত কালিহে গম পাই গমছেনে আমি ঘৰত কোৱাই নাই আমি তাৰমানে এইবোৰ যে কাম কৰোঁ আমি তাৰমানে এইবোৰ ৰিভিল নকৰোঁ গমছেনে মনে মনেই কৰোঁ এইবোৰ তাৰমানে ধৰক আপোনালোকে কোনোবা এটা মিছনত গৈছে তেতিয়া সেই মিছনটো লিড কোনে কৰে
সেইটো ময়ে কৰোঁ বুজিছে, এই হেতিকেইটা সৰু নহয় জানো, সেইকাৰণে মই ডাঙৰ, সেইকাৰণে ময়ে লিডটো কৰোঁ, মই যিটো সিদ্ধান্ত কৰোঁ আৰু এওঁলোকে সেইটোকে কৰে আৰু। পিছে আপোনালোকে এইটো চুপাৰ পাৱাৰ পালে কৰোঁ পৰা? সেইটো বহুত কথা বুজিছে, সেইটো এতিয়া আমি ৰিভিল কৰিব নোৱাৰোঁ বুজিছে, সেইটো এইটো বা আপোনালোকে কথা গম পালে আমি এইটো ৰিভিল কৰিব বিচৰা নাছিলোঁ, আমিকেইটাই যে এইটো এলিয়েন মাৰিলোঁ, ধৰক আগত বহুতকেইটা মিছনো পূৰা কৰিলোঁ বাৰু, হা সেইটো কথা আমি ৰিভিল কৰিব মন নাছিলে, খালি ভোলাই যেতিয়া কৈ দিলে হ'লেও তাৰমানে আমি চুপাৰ পাৱাৰটো ক'ৰ পৰা পালোঁ সেইটো খালি ৰিভিল কৰিব নোৱাৰোঁ, সেইটো একদম টপ চিক্ৰেট। এতিয়াও যদি কোনোবা মানুহ বিপদত পৰে আপোনালোকে এবাৰ সহায় কৰিবলৈ? সহায় কৰিবলৈ মানে আমি 24 ঘণ্টা ৰেডিয়ে থাকোঁ, তাৰমানে এনি টাইম এনি ৱে এনি বডি মুঠতে আই এম ৰেডি। সেইবুলি ধৰক আমাৰ মানুহৰ বিপদ লৈ কথা আছে গম পাইছেনে, কালি যেতিয়া গম পালে যে আমিকেইটা আমাৰকেইটা আচলতে চুপাৰ পাৱাৰ আছিলে বুলি, সেইবুলি গম পোৱাৰ পিছত চক মানুহৰ গৰু হেৰালে, মানুহৰ ছাগলী হেৰালে, কাৰোবাৰ মানিবেগটো হেৰালে, সেইবুলি আমাক ফোন কৰিবলৈ ধৰিলে গম পাইছেনে। সেইবোৰত ধৰক আমি যাব নোৱাৰোঁ, ধৰক যিবোৰ কাম ধৰক পুলিচ প্ৰশাসনে একো কৰিব নোৱাৰে, ধৰক আমি তেনেকুৱা কামতহে যাব পাৰিম, সেইবোৰ ধৰক গৰু হেৰালে ছাগলী হেৰালে সেইবোৰতো আমি বিচাৰি ফুৰিব নোৱাৰোঁ। এতিয়া পিছে আপোনালোকৰ নেক্সট মিছন কি? সেই নেক্সট মিছন মানে ধৰক কোনোবা এটা যদি বেছি বিপদত পৰে আমি তেতিয়া নিশ্চয় যাম। আপোনালোকৰ চেনেলৰ জৰিয়তে আমি দৰ্শকলৈ অনুৰোধ কৰিছোঁ, আপোনালোকৰ যদি কিবা এটা বিপদ হৈছে তেতিয়া আপোনালোকে বা আমাৰ নম্বৰটো গম পালেই তেতিয়া আপোনালোকে আমাক যোগাযোগ কৰিব বুজিছে। ধৰক এনেকুৱা বিপদ হ'ব লাগিব যিটো বিপদ পুলিচ প্ৰশাসনে ধৰক একো কৰিব নোৱাৰে, চুপাৰ পাৱাৰ দৰকাৰ, হ্যাঁ আপোনালোকে ভাবে সেইবুলি তেতিয়া ধৰক আমাৰ লগত আপোনালোকে কণ্টেক্ট কৰিব, আমি তেতিয়া ডেফিনেটলি যাম, আপোনালোকক ডেফিনেটলি সহায় কৰিম আমি। তেতিয়ালৈ ধন্যবাদ আপোনালোকৰ এই বহুমূলীয়া সময় দিয়াৰ বাবে আমাক। আমাৰ ফালৰ পৰা আপোনালোকলৈ, আমাক যে লগ কৰিবলৈ আহিলে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। অ মই চম্পাই কৈছোঁ, বজেন্দা হয়নে? হয় কওকচোন, কেলৈ ফোন কৰিলে, কি সহায় কৰিব পাৰোঁ আপোনাক? কালি মোৰ মানুহজন 6 বজাতে ওলাই গৈছিলে, দিনটো কাম কৰি নাথাকে জানো, সেইকাৰণে বোলে যাওঁ অকণমান এনেকুৱা গাটো বিষাইছে, মাল অকণমান খাই আহোঁগে সেইবুলি কৈ গ'ল। কালিৰ পৰা সহায় নাই, মই দিনত গৈ পুলিচত এজাহাৰো দিলোঁ, কিন্তু পুলিচেও এতিয়ালৈকে বৰ্তমান বিচাৰিয়ে পোৱা নাই। আপোনালোকক টিভিত দেখিলোঁ, আপোনালোকে কৈছে যে আমি যাওঁ যোন বিপদত পৰে সহায় কৰিম বুলি, সেইকাৰণে আপোনালৈ ফোন মাৰিলোঁ। সেই চলা আপোনালোকৰ নিচিনা মানুহবোৰৰ কাৰণে একদম বেলেগ চুৰ উঠি যায়, মই কৈছোঁ নহয় কি ফোন নাম্বাৰটো পালে মুঠতে একদম শান্তি নাইকিয়া কৈছে দেই। চলা আপোনাৰ মানুহজন মাল খাই ঘৰলৈ অহা নাই, আমি সেইটো কি কৰিব পাৰোঁ হা, যদি বেছি বিপদ হয় বেলেগ বেলেগ কাৰণতহে আমাক ফোন কৰিবলৈ কৈছোঁ, আপোনাৰ মানুহজন মাল খাই অহা নাই আমি কি কৰিব পাৰোঁ, আপুনি মালৰ দোকানে দোকানে বিচাৰক তাতহে পাব কিবা, আমাক ফোন কৰি আমি কি কৰিব পাৰোঁ, কি কেলে মাথাটো গম কৰি থাকে আমাক? অ'ৱেন্দা আপুনি সেইটো ভুল বুজিছে, মোৰ মানুহজন তেনেকুৱা নহয়, মোৰ মানুহজন মাল খাই য'ত ত'ত পৰি নাথাকে, আপুনি গম পাইছেনে, দিনটো কাম কৰি অকণমান গা বিষটোহে মাৰিবলৈ যায়, মই আপোনালোকে ফোন কৰিলোঁ মানে তেওঁক ভূতে পালে নি, দুদিনমান তেওঁক কেইবাদিনো ভূতে চৰিয়াইছে, মই তেওঁক ক'লো বোলো আপুনি গধূলি ওলাই নাযাব, এনেকৈ হ'লে দিগদাৰ হ'ব, আনকালে চৰিয়াইছে কেতিয়াবা তেতিও চেপিব, কিন্তু মানুহজনে নুশুনিলে নহয় গা বিষাইছে বুলি মাল খাবলৈ গ'লগৈ, দেখোন ক'ত আনৰ হাই হ'ল। হয় নেকি, আপোনাৰ ঘৰটো পিছে ক'ত আছিলে? পদুম পুখুৰী পাৰত। বাৰু তেতিয়াহ'লে আপুনি ক'তো যাব নালাগে, আপুনি ঘৰতে থাকক, আমিকেইটা গৈ আছোঁ। অঁ ঠিক আছে, অকণমান পাৰিলে সোনকালে আহিব। বইচ মানুহ এজনে ফোন কৰিছিলে বুজিছা, কালিৰ পৰা তাই মানুহটো সন্ধানহীন হৈ আছে বুলি কৈছে, গধূলি সময়তে অকণমান বোলে কাম কৰি গাটো বিষালে বুলি অকণ মাল খাবলৈ গৈছিলে, মাল খাবলৈ যাওঁতে মানুহজনীয়ে কোৱা মতেহে বোলে ভূতে পালে বুলি কৈছে, হ্যাঁ আগতো বোলে মানুহটো ভূতে পাইছে চৰিয়াইছে বুলি কৈছে, হ্যাঁ মানুহজনীয়ে ভূতে পালে বুলি ভাবিছে, পুলিচক বাৰু এজাহাৰ দিছে, পুলিচে এতিয়ালৈকে একো গম পোৱা নাই, আমাক আমাৰ নাম্বাৰটো পাই ফোন কৰিলে, সেইকাৰণে আমাক মোক মাতিলে, মই বোলো ঠিক আছে আমি তেতিয়ালৈকে গৈ আছোঁ। ফুটুকন ভাইটি তুমি ডাইৰেক্ট ভূতৰ মিছন বুলি ক'ব নোৱাৰা নহয়, এতিয়া মানুহজনীয়ে ফোনতহে কৈছে গম পাইছে নাই, ভূতে পালে বুলি, নাপাবও পাৰে সেইটো তুমি গম পাইছা না, এতিয়া তালৈ গ'লেহে গম পাম আমি। অঁ আচ্ছা সেইটো হয় পিছে, এই বজেন্দা এতিয়া পিছে কি হ'ব, মই মিছনটোত যাম নেকি, মোৰ আপোনালোকৰ টীমটোৰ মেম্বাৰ কি মিছন বুলি ক'ব লাগিছে, এতিয়ালৈকে এৰ পৰা জেদলৈকে একো গমেই নাপাওঁ, সেইটো মিছন হ'ল নেকি, এতিয়া গ'লেহে চালা গম পাম, আৰু গ'লেও যদি ভূত হয়ো তোৰতো চুপাৰ পাৱাৰ নাই, তইনো গৈ কি কবি, তইতো গৈ লাভ নাই। অঁ আপোনালোকে তাৰমানে এতিয়া মোক নলয় ন, এতিয়াতো আপোনালোকে টিভি চিভিত ওলাই গ'ল, এতিয়া আপোনালোকক চবেই গম পাই গ'ল আপোনালোকে চুপাৰ হিৰ' বুলি, আপোনালোকলৈ এতিয়া ফোন আহিবলৈ ধৰিলে, অ'ত ভূত ওলাইছে অ'ত পিখাচ ওলাইছে, এতিয়া আপোনালোকে একদম পূৰা আহিবলৈ গৈ থাকিব, আপোনালোক পূৰা টিভিত ওলাই থাকিব, মই সেইটো আশাতে মই ক'লোঁ, এতিয়া আপোনালোকৰহে ফাইদাটো হ'ল তাৰমানে। তাহলে আমি আমাৰ কথা ক'বলৈ কৈছিলোঁ নি, আমি এই চুপাৰ হিৰ' বুলি, আমি এলিয়েন মাৰিলোঁ বুলি, হা এতিয়া আগত তোৰ চুপাৰ পাৱাৰটো আছিলে মানে ফণী ভাইটি চুপাৰ পাৱাৰটো তোৰ ওচৰত আছিলে, এতিয়াতো ফণী ভাইটি আহি গ'ল, এতিয়া তোৰতো চুপাৰ পাৱাৰটো নাই, এটা কাম কৰিব পাৰ, আমাৰ লগত ইনে যাব পাৰ। বাৰু হ'ব দিয়ক এতিয়া আপোনালোকৰ লগতে যাওঁ, কিন্তু তাত যদি সঁচাকৈ সেই মানুহজনীয়ে কোৱা মতে যদি সঁচাকৈ ভূত ওলাবলৈ হয় তেতিয়া কিন্তু বাসন্তী এটা কৈ পিনি মোক চুপাৰ পাৱাৰ এটা দিবই লাগিব। বাই লেটছ গো।